হ্যাঁ ফ্রেন্ড, ওয়েলকাম টু মাই ইউটিউব চ্যানেল জঞ্জেবিলৈ স্বাগতম। আহক তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি চিটি চেণ্টাৰলৈ যাম আৰু গৈ পিনি তাত শ্বপিং কৰিম। শ্বপিং কৰিম মানে কি ল'ম, এতিয়াতো গেম আহিছে, গেমৰ চিজন হ'ল এতিয়া, আৰু তাৰপিছত বুট জোতা ল'ম বুলি ভাবিছোঁ। তাৰপিছত বুট জোতাটো এতিয়া নাইকৰ লোৱা হয় না, পুমাৰ লোৱা হয় না, না এডিডাসৰ লোৱা হয়, চাওঁ আৰু। যাই পিনি যোনটো নেকি কম দাম, সেইটোকে কম দাম মানে যে 5000ৰ বাজেট আৰু মোৰ, যদি 5000ত যদি পাওঁ লৈ আনিম, চাওঁ কি হয়। আপোনালোকক চাই থাকিব ভিডিঅ'টো, লোৱা হয় না নাই আপোনালোকে চাই থাকক আজি ভিডিঅ'টো। আজি একবাৰ চিটি চেণ্টাৰ যাব, দেখা পাম আৰু। হাঁ, কি কি ভাল ভাল ছোৱালী দেখা পাম এতিয়া? অঁ হয় নেকি, আজি পুৰা তোৰ কাৰণে এজন লৈ আনিমে চাগে, সঞ্জীৱৰ কাৰণে লৈ আহিম। মই চিটি মহল তাই কি কৰবি, যাই একো নকৰোঁ, বস্তু চাম আৰু গুচি আহি। কিবা ছোৱালী চাবি? ছোৱালী নাচা, একদম হেৰি ক'ত যাব ৰা, নাৰিঙ্গি বাছ ৰখি আছোঁ এতিয়া, বাছ ৰখি আছোঁ, ফাইনালি এতিয়া বাছ উঠিম। খানা মৰিয়া পল্টমৰিয়া ভাঙা স্বামী খানা কৰি কি আছে, এতিয়া আমি যাই আছোঁ বাছেদি দীঘলী পুখুৰী পাৰ্ক। হে ফ্ৰেণ্ডসকল, যেতিয়া নেকি দীঘলী পুখুৰী পাৰ্কত সন্ধিয়া আহিবা তেতিয়া বহুত ধুনীয়া লাগে। আপোনালোকেও আহিব সন্ধিয়া টাইমত আৰু এনজয় ল'ব। হাই দিং নেকিটা ফ্ৰেণ্ডসকল, এতিয়া ফাইনালি পামহি চিটি চেণ্টাৰ। আপোনালোকে ভিডিঅ'টো চাই পিনি এনজয় কৰি থাকক। মাস্ক লৈ নাই অনা, তাৰ কাৰণে এখন মাস্ক কিনি লওঁ, ইয়াতে নলবাৰ ভিতৰত সোমাব নিদিব, মাস্কখন থাকিলে সোমাব দিব ভিতৰত, তাৰ কাৰণে এখন মাস্ক কিনি লওঁ এতিয়া। ফ্ৰেণ্ডসকল, চিটি চেণ্টাৰলৈ যাবলৈ কাৰণে ক্ৰছ কৰি লওঁ এইটো, আৰু এতিয়া গৈ আছোঁ চিটি চেণ্টাৰলৈ, ক্ৰছ কৰি আহিলোঁ, চাব পাৰে। চিটি চেণ্টাৰলৈ যাবলৈ কাৰণে উঠি আহিলোঁ। হে ফ্ৰেণ্ডসকল, এতিয়া ভিতৰলৈ যাম, মোৰ পিছপিনে আছে চিটি চেণ্টাৰটো। আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু এনজয় লৈ থাকক ফ্ৰেণ্ডসকল, তেতিয়াহ'লে ভিতৰলৈ যাই থাকোঁ ফ্ৰেণ্ডসকল। ফাইনালি এতিয়া ভিতৰলৈ আহিলোঁ আৰু এতিয়া জোতাৰ শ্ব'ৰুমকেইটা ক'ত আছে চাই লওঁ। গেমৰ বন্ধু হয়, আগত বহুত একেলগে খেলিছিলোঁ, এতিয়া আৰু চিটি চেণ্টাৰতে থাকে, ই আহিলে মতে এডিডাছো থাকে ই, তাৰপিছত আৰু এইটো কেতিয়াবা যদি খাইলে আৰু এতিয়া আমাৰতো আৰু ভালেই হ'ব আৰু, পুৰা হেল্প পাই যাম আৰু। বাংলাদেশ
মাগি দি থাকনু ব্রা মুজা নাই না একদম হাই ফাই itu kira mana he? 6000 7000 itu size 6 jauh sah, ibar belek kan kok, ekor lobo nuari lo, buat apa sih ya time le, tapi soal, itu ya apa lagi rumah le, ibar lo ini kita apa? Oh ya, kul lobo nuari lo buat dam jatuh, itu karena mau nolol lo ya. Next time aile loin apa? Next time kau satu sama kuriya jatuh ahimar.
এটা আমার বর্তমান এটো পয়সার মানে প্রবলেম হই আছে তার কারণে এক লব নোয়ালো ইয়ার মানে নাইকর জটা আর এডিডাসর জটা হটাস আছিল সাউতে কমসে কম 5 6 7 8000 লাগি আর সর লবই ন মানে আইছিল এটা 2 ফটোশন নিশ্চয় লবা পারে নিশ্চয় লবা পারে না আর ভিডিওটো ইয়াতে হ্যাক করিম বলি ভাবিলো বিসি ডিগলিয়া নগরো আর নেক্সট ব্লকত লগ পাম আপনালকে আর ভিডিওটো যদি ভাল লাগিছে লাইক করিব কমেন্ট করিব শেয়ার করিব আর সাবস্ক্রাইব করিব না পারিব হ্যাঁ কি আছে সাবস্ক্রাইব না কি কই এটো সাপাকের না কি আছে লে মই মই পাওলো সাবস্ক্রাইব করিব না পারিব ফ্রেন্ড অকল আজরে ভিডিওটো